लखीमपुर नारायणपुर धुमुहार तांडव निशा अहा एजाक प्रबल धुमुहाय विस्तर क्षति साधन करे समग्र अंचल और केबा घर लोकर विस्तर क्षति साधन करे धुमुहाय धुमुहाय उरवाय निये घर साल और उभति पड़े उभाली पड़े बृहत बृहत गस और यह परिप्रेक्षित एतियाओ यातायात और विद्युत सरबराह स्तब्ध हो आछे अंचलटोत नारायणपुर धुमुहार तांडव विभिन्न ठाईत विस्तर क्षति साधन हैछे निशा अहा एजाक प्रबल धुमुहाय अंचलटोर बहु लोकर बासगृहर क्षति साधन करिछे धुमुहाय उरवाय निये घर साल उभली पड़े बृहत बृहत गस और फलत एतिया अंचलटोर कोनो ठाईत स्तब्ध हो आछे यातायात और विद्युत सरबराह অসম অরুণাচল সীমান্তৰ এক বৃহত্তৰ অঞ্চলতো এই ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰে। প্ৰায় নটামান বজাত একেবাৰে পূব আৰু উত্তৰ মুৱা হৈ পেলাই প্ৰচণ্ড ধুমুহা আহিলে আহি পেলাই এই অঞ্চলৰ প্ৰায় ঘৰৰ টিংপাত তামোল গছ গছ উঘালি আৰু নামঘৰ একেবাৰে শেষ কৰি দিলে আৰু বহুতো ক্ষয় ক্ষতি হৈছে। এতিয়া মানে কিমান টকাৰ মানে হেৰি হৈছে আৰু এইটো আৰু ক'ব নোৱাৰি, প্ৰায় মানুহ মানে পংগু হৈ গৈছে। ধুমুহা 8:25 আহিছিলে, তাৰপৰা আহিয়ে মানে গোটেই ঘৰ দুৱাৰ ভাঙিয়ে এফালৰ পৰা অৱস্থা নিকা হৈ গৈছে। মই যেন তেনে ল'ৰা দুটা লৈ পেলাই ওলালোঁ আৰু এইপিনে ইয়াত গছ পৰি আছে দেখিছে আপোনালোকে, সেই কৰি ইয়াত কোনো মানে আমাৰ এই ভোলাবাৰী অঞ্চলটো কাৰোৱে বাকীয়ে নাই।